Hello everyone, মই সদ্দাম হুছেইন আৰু আপোনালোকে চাই আছে বেনিফিট ইউটিউব চেনেল। সো আজি আপোনালোকক মই 10টা স্মল বিজনেছ আইডিয়াছৰ বিষয়ে কম আৰু স্মল বিজনেছ আইডিয়াছৰ যিবিলাক আপোনালোকে কম ইনভেষ্টমেণ্টত যিবিলাক কৰিব পাৰে সেইকেইটা স্মল বিজনেছ আইডিয়াছ মই আজি থুলমূলকৈ কম। সো আপোনালোকে গোটেইখিনি ভিডিঅ' মোৰ চাব আৰু লাষ্টলৈকে আপোনালোকে অলপ হ'লেও আইডিয়া পাই যাব কেনেকৈ কি বিজনেছ কৰিব পৰা যায় একদম কম ইনভেষ্টমেণ্টত। So number 1 small business ভিতৰত আপোনালোকৰ টিউশন চেণ্টাৰ, দেন আপোনালোকে ফুড ট্ৰাক দিব পাৰে, আপোনালোকৰ yoga and meditation center দিব পাৰে, travel agencies দিব পাৰে, YouTube channel দিব পাৰে, তাৰপিছত অনলাইন এপেৰেল ষ্ট'ৰ দিব পাৰে, গ্ৰাফিক ডিজাইনিং কৰিব পাৰে, আপোনালোকে কৰিব পাৰে ৱেব ডেভেলপমেণ্ট কোম্পানীজ কৰিব পাৰে, কণ্টেণ্ট ৰাইটিং কৰিব পাৰে, কণ্টেণ্ট ৰাইটিং সাৰ্ভিস কৰিব পাৰে। সো এইকেইটা বিষয়ে মই থুলমূলকৈ অলপ কম। সো আপোনালোকে মোৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। So first আপোনালোকৰ টিউশন চেণ্টাৰ যেটো বিজনেছ আইডিয়া এটা এটা ভেৰি স্মল বিজনেছ ইনভেষ্টমেণ্ট হয়। একদম কম টকাত আপোনালোকে এটা বিজনেছ কৰিব পাৰে। এইটো আপোনালোকে চেণ্টাৰ খুলি দিয়ক। যদি আপোনাৰ স্কিলছ আছে, যদি আপোনাৰ টিচিং স্কিলছ আছে তেনেহ'লে আপোনালোকে নিজে টিচিং কৰিব পাৰে, আৰু যদি টিচিং স্কিলছ আপোনালোকৰ নাই আপোনালোকে টিচাৰ্ছ আপোনালোকে হায়াৰ কৰক। হায়াৰ কৰি আপোনালোকে কেনেকৈ কি কৰিব লাগে এইটো আপোনালোকে জানে। যদি আপোনালোকৰ মাৰ্কেটিং নলেজ আছে তেনেহ'লে আপোনালোকে এই টিউশন চেণ্টাৰটো ষ্টাৰ্ট কৰি দিব পাৰে। তো টিউশন চেণ্টাৰত আপোনালোকে দুটা টাইপৰ কৰিব পাৰে প্ৰমোশনছ, যেনেকৈ অনলাইন প্ৰমোশনছ কৰিব পাৰে, অফলাইন প্ৰমোশন কৰিব পাৰে। অনলাইন যেনেকৈ আপোনালোকে আজিকালি ছ'চিয়েল মিডিয়া আছে, হোৱাটছএপ আছে, এইবিলাকত গোটেইকেইটা বস্তু আপোনালোকে শ্বেয়াৰ কৰি দিয়ক। আৰু দুটাৰ প্ৰয়োজন হয়, অফলাইনৰ প্ৰয়োজন হয়। অফলাইনত আপোনালোকে যিবিলাক আপোনাৰ পেম্পলেটছ আছে, যিবিলাক লিফলেটছ আছে, সেই লিফলেটবিলাক আপোনালোকে কি কৰক, আপোনালোক মানুহক দিব ট্ৰাই কৰক। কেনেকৈ কি দিব পাৰে সেইটো আপোনালোকে ভালকৈ জানে, ক'ত দিব পাৰে, লোকেলিটি কি হ'ব পাৰে, গোটেইখিনি আপোনালোকে নিজে জানে। নেক্সট আপোনালোকৰ বিজনেছ আইডিয়াৰ ভিতৰত মই যদি ক'ব যাওঁ তেনেহ'লে ফুড ট্ৰাক বিজনেছ হয়। যিটো আজি যদি আপুনি এটা লিষ্ট বনাব যায় স্মল বিজনেছ আইডিয়াৰ বিষয়ে, তাতে যদি আপোনালোকে ফুড ট্ৰাক বিজনেছটো ইনক্লুড নহয় তেনেহ'লে আপোনালোকৰ লিষ্টটো কমপ্লিট নহয়। তাৰমানে ইয়াৰ পৰা এইটো বুজিব পাৰে ফুড ট্ৰাক বিজনেছটো ৰিচেণ্ট ফিউ ডেইজত আপোনাৰ চবতকৈ ফাষ্টেষ্ট গ্ৰ'য়িং বিজনেছ বুলি ক'ব পাৰি। কাৰণ ফুড ট্ৰাক বিজনেছত একদম কম স্মল ইনভেষ্টমেণ্ট লাগে, আৰু আপোনাৰ যিটো স্মল ইনভেষ্টমেণ্টত আপোনালোকৰ কি ৰিটাৰ্ণটো বহুত হাই আহে। চ' আপোনালোকে কি কৰিব লাগিব, অনলাইনৰ লগত আপোনালোকে অফলাইন দুটা কম্বিনেশ্যন মিলাই কিনি আপুনি ফুড ট্ৰাক বিজনেছটো ষ্টাৰ্ট কৰি দিব পাৰে এতিয়া। নেক্সট আপোনাৰ বিজনেছ আইডিয়াটো হৈছে ইউটিউব চেনেল। এইটো ভেৰি ইণ্টাৰেষ্টিং বিজনেছ হয়, কাৰণ ইউটিউব চেনেল যদি আপুনি খুলিব পাৰে, এইটো ছিক্ৰেট নহয় যে আজিলৈকে যিমান ইউটিউববিলাক আছে, ডাঙৰ ডাঙৰ ইউটিউবাৰবিলাক আছে, আপোনালোকে ডাঙৰ ডাঙৰ ইউটিউববিলাকৰ গোটেইকেইটাক চিনি পায়। চ' যিবিলাক ইউটিউবাৰ আছে সিহঁতে আপোনাৰ মিলিয়নত টকা আৰ্নিং কৰি আছে। আৰু এইটো ছিক্ৰেট নহয় যে ইউটিউব যদি আপুনি ছাকচেছফুল এটা ইউটিউব চেনেল খুলিব পাৰে তেনেহ'লে আপোনাৰ আৰ্নিং বহুত হয়। তাৰ পৰা কেনেকৈ খুলিব পাৰে, কেনেকৈ নকৰিব পাৰে, ইয়াৰে ওপৰত বহুতকেইটা ভিডিঅ' আছে আৰু ময়ো ভিডিঅ' বনাম নেক্সটত। চ' আপোনালোকে মোৰ ভিডিঅ'ৰ পৰা আপোনালোকে কেনেকৈ ক্ৰিয়েট কৰিব লাগে ইউটিউব চেনেলটো আপোনালোকে গম পাই যাব। ইউটিউব চেনেল খুলিবৰ কাৰণে আপোনাৰ কি লাগিব, আপোনাৰ ক্ৰিয়েটিভিটি লাগিব, আপোনাৰ যদি টেলেণ্ট আছে টেলেণ্ট লাগিব, আৰু আপোনাৰ ফ'কাছ, বেলেগ মানুহৰ ফ'কাছ আপোনাৰ ওপৰত ইণ্টাৰেষ্টটো কেনেকৈ আহে সেইটো যদি আপুনি আনিব পাৰে তেনেহ'লে আপুনি এটা ছাকচেছফুল ইউটিউবাৰ হ'ব পাৰিব, আৰু তাৰ পৰা ভাল ৰিটাৰ্ণ আপুনি এক্সপেক্ট কৰিব পাৰিব। আৰু আপোনালোকে যদি এটা ইউটিউব চেনেলটো খোলে তেনেহ'লে আপোনালোকে কিছুমান বছৰ তাতে খটাব লাগিব ভাল আৰ্নিং কৰিবৰ কাৰণে। চ' আপোনালোকে এক্সপেক্ট কৰোঁ যে আপোনালোকে কিছুমান অলপ টাইম দিব যিটো নেকি আপোনাৰ ৰিটাৰ্ণ আহি যায়। চ' ইউটিউব চেনেল খুলিবৰ কাৰণে আপোনাৰ যিবিলাক নেক্সট ষ্টেপছ হ'ব সেইবিলাক আপুনি ষ্টেপছবিলাক আপুনি এটা এটাকৈ কৰি গৈ থাকিব। যদি আপুনি ৰেডি হয়, যদি আপোনাৰ আইডিয়াছবিলাক লৈ পেলাই যেতিয়া আপুনি ৰেডি হৈ যায় তেনেহ'লে সেই আইডিয়াৰ ওপৰত আপুনি পাৰ্টিকুলাৰ টপিক এটা ল'ব। পাৰ্টিকুলাৰ টপিকৰ ওপৰত যদি আপোনাৰ আইডিয়াছবিলাক আপোনাৰ ক্ৰিয়েট হৈ যায় তেনেহ'লে আপুনি কি কৰিব, ষ্টাৰ্ট কৰি দিয়ক। আপোনাৰ যিবিলাক আইডিয়া আছে সেইবিলাক আইডিয়াত ভিডিঅ'ত কনভাৰ্ট কৰি পেলাই আপুনি সেইবিলাক বস্তু আৰ্নিং কৰা ষ্টাৰ্ট কৰি দিয়ক। নেক্সট আইডিয়াটো হৈছে আপোনাৰ ট্ৰেভেল এজেঞ্চি এটা খুলিব পাৰে স্মল ইনভেষ্টমেণ্টত। যিহেতু এইটো বেলেগ যিবিলাক মোৰ আইডিয়া আছে গোটেইকেইটা আইডিয়াৰ ভিতৰত এইটো এটা অলপ এক্সপেঞ্চিভ হ'ব। যদি আপোনাৰ বেলেগ আপুনি নতুন জেগা যদি আপুনি এক্সপ্ল'ৰ কৰি ভাল পায়, যদি নতুন জেগা যদি আপুনি ট্ৰেভেল কৰি ভাল পায় তেনেহ'লে আপোনাৰ কাৰণে এইটো এটা চুইটেবল জব হয়, চুইটেবল বিজনেছ হয়।
কাৰণ এইটো বিজনেছত যদি আপুনি এবাৰ এইটো ইণ্ডাষ্ট্ৰীত ভালকে ক্লায়েণ্টৰ যিটো ফ'কাছ হয়, ক্লায়েণ্টৰ ফ'কাছ যদি আপুনি আৰ্নিং কৰিব পাৰে, আপুনি যদি প্লেচ বনাব পাৰে, তেনেহ'লে ইয়াৰ পৰা আপোনাৰ এটা ভাল প্ৰফিট অহা ষ্টাৰ্ট হৈ যাব। চ' ট্ৰেভেল এজেঞ্চি আপুনি এটা খুলি দিয়ক আৰু ডিটেইলছৰ কাৰণে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰক। আপোনালোকে যিটো আইডিয়াছ আছে স্মল বিজনেছ ইনভেষ্টমেণ্টত, সেইটো হৈছে কণ্টেণ্ট ৰাইটিং ছাৰ্ভিচেছ। কণ্টেণ্ট ৰাইটিং ছাৰ্ভিচেছত আপোনাৰ আজিৰ যিটো অনলাইন ৱৰ্ল্ড আছে, অনলাইন ৱৰ্ল্ডত আপোনাৰ বহুত ইম্পৰ্টেণ্ট হয় কণ্টেণ্ট ৰাইটিং হয়। কণ্টেণ্ট ৰাইটিং আপোনাৰ কিছুমান ব্লগছ আছে, কিছুমান যিবিলাক ৱেবছাইট আছে, সেইবিলাকত কি আপোনালোকৰ ৰিটেন কণ্টেণ্ট লাগে। সেই ৰিটেন কণ্টেণ্টবিলাকে সিহঁতে কি বহুতৰ ডিমাণ্ড হৈ আছে আজিৰ যিটো আপোনাৰ যিটো ৱৰ্ল্ড আছে, সেইটোত অনলাইন ৱৰ্ল্ডত কণ্টেণ্ট ৰাইটিঙৰ ৰিটেন কণ্টেণ্টৰ বহুত প্ৰয়োজন হৈ আছে। যদি আপুনি ইণ্টাৰেষ্টেড হয় ব্লগিঙত, যদি আপুনি ইণ্টাৰেষ্টেড হয় কণ্টেণ্ট ৰিটাৰ্ণত, তেনেহ'লে আপোনাৰ কি কৰিব পাৰে, আপোনাৰ এটা নিজৰ আপুনি নিজে এটা ব্লগাৰ হৈ যাওক। ব্লগাৰ হোৱাৰ পিছত আপুনি কি কৰিব লাগিব, যদি এটা ফ্ৰিলেন্সাৰ বা আপুনি ব্লগাৰ হ'ব বিচাৰে, তেনেহ'লে আপোনাৰ কি লাগিব, এটা ভাল কম্পিউটাৰ লাগিব আৰু ভাল কম্পিউটাৰৰ লগতে এটা ইণ্টাৰনেট কানেকশ্যন লাগিব। নেক্সট আপোনাৰ কি লাগিব, যদি আপুনি ইংলিছত ভাল হয় বা আদাৰ লেংগুৱেজ, ইণ্ডিয়ান আদাৰ লেংগুৱেজত যদি আপুনি ভাল হয়, তেনেহ'লে আপুনি ব্লগাৰ বা ফ্ৰিলেন্সাৰ হ'ব পাৰে। নেক্সট আপোনাৰ কি লাগিব, আপোনাৰ লাগিব এটা এক্সিলেণ্ট নলেজ অফ গ্ৰামাৰ, আপোনাৰ গ্ৰামাৰৰ ব্যাকৰণৰ এটা ভাল নলেজ লাগিব। যদি আপুনি এটা ফ্ৰিলেন্সাৰ বা আপুনি যদি এটা ব্লগাৰ হ'ব বিচাৰে, তেনেহ'লে আপোনাৰ এইকেইটা যদি গুণ থাকে, তেনেহ'লে আপুনি এতিয়া ষ্টাৰ্ট কৰি দিয়ক ব্লগিং কৰা, এতিয়া ষ্টাৰ্ট কৰি দিয়ক আপুনি কণ্টেণ্ট ৰিলেটেড। আপোনালোকৰ ভেৰি স্মল ইনভেষ্টমেণ্টত হ'ব, সেইটো হৈছে আপোনাৰ য়োগা অৰ মেডিটেশ্যন চেণ্টাৰ। য়োগা আৰু মেডিটেশ্যন চেণ্টাৰ ষ্টাৰ্ট কৰিব হ'লে ইনভেষ্টমেণ্ট একদম কম, আৰু এইটো ইণ্ডাষ্ট্ৰী ইণ্ডিয়াত বহুত ফাষ্টলি গ্ৰ' কৰি আছে। আপুনি যদি ডাটা বিচাৰে, তেনেহ'লে য়োগা আৰু মেডিটেশ্যন চেণ্টাৰ যদি আপুনি খোলে, তাতে ডিমাণ্ড বহুত বেছি হাই হয়। কাৰণ য়োগা আৰু মেডিটেশ্যন চেণ্টাৰ আপোনাৰ কি লাগিব, এটা ট্ৰেইনাৰ লাগিব আৰু কিছুমান মেটছ লাগিব, কিছুমান আপোনাৰ চিম্পল কেইটামান আপোনাৰ বস্তু লাগিব। সেই বস্তু ষ্টাৰ্ট কৰি এটা ৰুম লাগিব, ষ্টাৰ্ট কৰি দিয়ক আৰু আপুনি আৰ্ণ কৰা ষ্টাৰ্ট কৰি দিয়ক। নেক্সট বিজনেছ আইডিয়াটো হৈছে আপোনালোকৰ, যদি আপুনি যদি এজন কুক হয়, যদি আপুনি পেশ্যনেট হয় ৰন্ধা বঢ়া কৰাত, কুকিং কৰাত, যদি আপোনাৰ ফাণ্ডিং আছে, যদি আপুনি হাৰ্ড ৱৰ্কাৰ হয়, তেনেহ'লে আপুনি বিজনেছ ষ্টাৰ্ট কৰি দিব পাৰে। সেইটো হৈছে ৰেষ্টুৰেণ্টৰ বিজনেছ। যদি এটা ৰিচেণ্ট ষ্টাডি আছে ইণ্ডিয়াৰ আপোনাৰ ৰেষ্টুৰেণ্টৰ ওপৰত, ৰেষ্টুৰেণ্ট যিটো ইণ্ডাষ্ট্ৰী আছে, সেইটোৰ কামাই কিমান জানে আপুনি? 3,37,500 crore। কেন ইউ ইমেজিন? ইমান ডাঙৰ এটা ইণ্ডাষ্ট্ৰীত আপুনি, ইমান ফাষ্টলি গ্ৰয়িং ইণ্ডাষ্ট্ৰীৰ ভিতৰত হৈছে আপোনাৰ ৰেষ্টুৰেণ্টৰ বিজনেছ স্মল ইনভেষ্টমেণ্টত। চ' আপোনাৰ ইয়াতে কি লাগিব, পেশ্যেন্স লাগিব, এডিকুৱেট ফাণ্ডিং লাগিব, ৰিয়েলিষ্টিক গ'ল লাগিব। যদি আপুনি এইকেইটা আপোনালোকৰ যদি আছে, আপুনি এতিয়াই বিজনেছ ষ্টাৰ্ট কৰি দিব পাৰে আৰু আপুনি পাৰফেক্ট পাৰ্চন হয়। বিজনেছ আইডিয়াটো হৈছে আপুনি এটা গ্ৰাফিক ডিজাইনাৰ হয়। আপুনি যদি গ্ৰাফিক ডিজাইনিঙত যদি আপোনাৰ ইণ্টাৰেষ্ট আছে, যদি আপোনাৰ ইণ্টাৰেষ্ট নাই, তেনেহ'লে আপুনি ইউটিউবত, আপুনি অনলাইনত, আপুনি অফলাইনত, যেনেকৈ নহওক কিয়, আপুনি গ্ৰাফিক ডিজাইনৰ বিষয়ে আপুনি চাৰ্চ কৰি লওক। কাৰণ গ্ৰাফিক ডিজাইনত একদম কম ইনভেষ্টমেণ্ট হয়। ইয়াতে আপোনাৰ কি হয়, ডাঙৰ ডাঙৰ কোম্পানীজবিলাকৰ IT চেলত কিছুমান গ্ৰাফিক ডিজাইনাৰ লাগে। গ্ৰাফিক ডিজাইনত আপোনাৰ কি হয়, বুকছ কভাৰবিলাক আপুনি বনাব পাৰে, আপোনাৰ বেনাৰ্ছবিলাক বনাব পাৰে। চ' আপোনাৰ ইয়াতে কি লাগে, ইয়াতে আপোনাৰ লাগে এটা পাৱাৰফুল কম্পিউটাৰ উইথ এ এক্সিলেণ্ট গ্ৰাফিক কাৰ্ড। তাতে আপোনাৰ আৰু এটা বস্তু লাগিব, সেইটো হৈছে আপোনাৰ যদি স্কিল পাৰ্চন আছে, কোনোবা গ্ৰাফিক জানা, তেনেহ'লে এইটো গ্ৰাফিক জানা স্কিল পাৰ্চনক আপুনি হায়াৰ কৰি লওক, আৰু আপুনি নিজে যদি ইণ্টাৰেষ্টেড হয়, তেনেহ'লে আপুনি নিজে শিকি ল'ব পাৰে। আৰু গ্ৰাফিক ডিজাইন এটা আপুনি বিজনেছ এতিয়া ষ্টাৰ্ট কৰি দিব পাৰে। নেক্সট বিজনেছ আইডিয়াটো আপুনি ষ্টাৰ্ট কৰি দিব পাৰে অনলাইন এপেয়াৰ ষ্ট'ৰ। অনলাইন এপেৰেল ষ্ট'ৰ বিজনেছটো আজিৰ দিনত বহুত এটা ভাল বিজনেছ আইডিয়া হয়। কাৰণ আপোনাৰ যিটো কমাৰ্চ ষ্ট'ৰ আছে, এইটো ইণ্ডাষ্ট্ৰিটো আপোনাৰ বুমিং ইণ্ডাষ্ট্ৰি হয় ইণ্ডিয়াৰ ভিতৰত। কাৰণ আজিকালিৰ যিবিলাক আজিকালিৰ যিবিলাক মানুহ আছে, সেইবিলাক মানুহে কি কৰে, অনলাইন যিবিলাক ক্লথছ আছে, সেইবিলাক কিনিবৰ কাৰণে বহুত বেছি ইণ্টাৰেষ্টেড হয়। আৰু ইণ্ডিয়াৰ যিটো অনলাইন বিজনেছ আছে, সেইটো আপোনাৰ 2012 আপোনাৰ $35 বিলিয়ন আপোনাৰ হ'ব গৈ আছে। $35 বিলিয়ন
তাৰমানে আপুনি বহুত ডাঙৰ এটা ইণ্ডাষ্ট্ৰি হ'ব কৈ আছে তাৰপিছত যদি আপুনি এইটো বিজনেছ ষ্টাৰ্ট কৰিব বিচাৰে তেনেহ'লে আপোনাৰ কি কৰিব লাগিব ফাৰ্ষ্ট লাগিব আপোনাৰ বিজনেছ প্লান সেকেন্ড লাগিব আপোনাৰ চুজ কৰক আপোনাৰ ব্ৰেণ্ড নেমটো থাৰ্ড আপুনি ফান্ডিং ক্ৰিয়েট কৰক ফান্ড আপোনাৰ বিচাৰক ফোৰ্থ আপুনি বিচাৰক আপুনি কি কৰিব এই বস্তুটো ক'ত চেল কৰিব কিহৰ থ্ৰুত চেল কৰিব যেনেকৈ আপুনি ফ্লিপকাৰ্ট আমাজন এইবিলাক ডাঙৰ ডাঙৰ সাইটস জাবাং তাৰপিছত ক্লাব ফেক্টৰী এইবিলাক সাইটৰ থ্ৰু দি আপুনি চেল কৰিব নে আপোনাৰ নিজৰ সাইট হ'ব সো এইবিলাক বস্তু আপুনি এটা প্লেটফৰ্ম সিলেক্ট কৰক আৰু আপুনি এইটো বিজনেছ এতিয়া ষ্টাৰ্ট কৰি দিয়ক লাষ্ট আপোনাৰ আইডিয়াটো হৈছে ৱেব ডিজাইনিং কোম্পানী যদি আপুনি নিজে ৱেব ডিজাইনিং কৰিব জানে বহুত ভাল যদি আপুনি নিজে ৱেব ডিজাইনিং কৰিব নাজানে তেনেহ'লে আপুনি ৱেব ডিজাইনিং কৰা মানুহক হায়াৰ কৰক আৰু আপুনি ডাঙৰ ডাঙৰ কোম্পানীৰ লগত আপুনি কানেক্ট হওক আপুনি তাহাতে কাৰণ ডাঙৰ কোম্পানীবিলাকে বা সৰু কোম্পানীবিলাকে তাহাতৰ আইটি সেলত ৱেব ডিজাইনাৰবিলাক সিহঁতে হায়াৰ কৰে আৰু তাহাতৰ আপোনাৰ কন্ট্ৰাক্ট সিস্টেমত দি দিয়ে তাহাতক আপোনাৰ সিস্টেমবিলাক বহুত টাইপৰ থাকে তো এইবিলাক গোটেইখিনি বস্তু জানিবৰ কাৰণে আপুনি নেটত সাৰ্চ কৰক আপুনি ইউটিউবত সাৰ্চ কৰক বা মোৰ আৰু নেক্সট ভিডিঅ' আহিব তাতে আপোনালোকে পাই যাব ৱেব ডিজাইনিং কোম্পানী কেনেকৈ খুলিব লাগে ৱেব ডিজাইনিং কোম্পানী খুলিবৰ কাৰণে আপোনাৰ ফাণ্ড বহুত কম হ'ল